তিতাপুৰত মহিলাৰ হৈতে সেলফি উঠি প্ৰচাৰ চলালে সাংসদ গৌৰৱ গগৈয়ে কংগ্ৰেছ প্ৰাৰ্থী ভাস্কৰ জ্যোতি বৰুৱাৰ হৈ ষ্টাৰ কেম্পেইনৰ ৰূপত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি এডল মহিলাৰ হৈতে সেলফি লোৱাত ব্যস্ত হৈ পৰে প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ তিতাপুৰ বৰহুলা সাবাগিছা খেলপথাৰত ব্লক মহিলা কংগ্ৰেছৰ এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিবলৈ গৈ সেউজীয়া ঘাঁহনিত বহি ইখনৰ পিছত সিখন সেলফি উঠি আত্মসহায়ক হ'ল গৌৰৱ গগৈ নিৰ্বাচনত কংগ্ৰেছৰ মহাজোঁটৰ জয় হ'ব দাবি করলে সাংসদ ব্লক মহিলা কংগ্রেসের সভানেত্রী আমার কংগ্রেস সরকার হবই আর কংগ্রেসের মুখ্যমন্ত্রী হব এই কথাটা নিশ্চিত মতো তিতাবর বাকি রাইজর এটা মোৰ ঘৰুৱা সম্পৰ্ক নিৰ্বাচনী কেন্দ্ৰিক সম্পৰ্ক নহয় এটা পৰিয়াল কেন্দ্ৰিক মোৰ এটা সম্পৰ্ক ইয়াত আছে আৰু এই নিৰ্বাচনৰ পিছতো যদিও মই ইয়াৰ স্থানীয় প্ৰতিনিধি নহয় বা স্থানীয় সাংসদো নহয় বা স্থানীয় বিধায়কো নহয় তথাপিও এই অঞ্চলৰ মানুহৰ দায়িত্বখিনি ঘৰৰ মানুহ হিচাপে মই লৈছোঁ যিহেতু এই অঞ্চলৰ মানুহখিনি মোৰ পৰিয়ালটোক মোৰ পিতৃক প্ৰয়াত তৰুণগুৰিবক ইমান মৰম কৰিছিল শ্ৰদ্ধা কৰিছিল সেয়া মোৰে কৰ্তব্য যে আগন্তুক দিনত এই অঞ্চলৰ ভিতৰত মানুহখিনি মাত্ৰ আমাৰ দলৰ কৰ্মীসকলৰ কথা কোৱা নাই অঞ্চলৰ মানুহখিনিৰ কথা কৈছোঁ তেওঁলোকৰ প্ৰতি মোৰ সদায় শ্ৰদ্ধা থাকিব আৰু তেওঁলোকৰ মাজত মই দেখা পাম।